বন্ধুবান্ধৱসকল পুনৰ আপোনালোকৰ মোৰ বেকেটৰ ভিডিঅ'লৈ বন্ধুবান্ধৱসকল আজি মই ভিডিঅ'টো আনিছোঁ যে বহুত মানুহে আমাক সুধে যে ভেষ্টিজটো আমি কেলে কৰিব লাগে কিয়নো কৰিব লাগে আৰু বহুতে কয় যে ইয়াত দামো বহুত বোলে প্ৰডাক্টৰ দাম বেছি বা কিবা কিবি সেই বুলি কৈ থাকে আৰু বহুতেতো এনেকুৱা কুৱেশ্যন কৰিলে মানে হাঁহি উঠি যায় এতিয়া ক'ব গ'লে যোনবোৰে নাজানে সিহঁতিতো কুৱেশ্যন কৰিবই কিন্তু বুজিবলৈ সিহঁতি কি নকৰে আগ্ৰহ নকৰে আৰু যেতিয়া বুজাবলৈ যাওঁ বা ক'বলৈ যাওঁ তেতিয়া সিহঁতি আকৌ যোনখিনি জ্ঞান নিজে জানে সেইখিনিয়ে বহুত জানো বুলি ভাবি থাকে ভাগৱত গীতাতো লিখি থোৱা আছিলে যে প্ৰত্যেক মানুহে যিমানখিনি জ্ঞান জানে যিয়ে নাজানে নিজে অহংকাৰত ভাবে যে মই বহুতখিনি জানো মই চব জানো সেইটো অহংকাৰে মানুহক আকৌ নতুন জ্ঞান ল'বলৈ মানে কি নতুন জ্ঞান শিকিবলৈ বা ল'বলৈ তাহাঁতক চান্সেই নিদিয়ে তাৰ অহংকাৰটোৱে ঠিক আছে আৰু কাহিনীটো এইটো হৈছে যে মই তোমালোকক এতিয়া ক'বলৈ ওলাইছোঁ যে সেইটোৰ ওপৰতে আজি ভিডিঅ'টা নিছোঁ যে মানুহে কয় যে আমি ভেষ্টিজক কেলে কৰিব লাগে কি কৰিব লাগে কৰিমনো কিয় খোৱা বস্তুনো তাৰপৰা কেলে লৈ থাকিম সেই বুলি কয় এতিয়া মই তোমালোকক এটা কুৱেশ্যন কৰিছোঁ ছাপ'জ আৰু এটা তোমালোকক কুৱেশ্যন কৰিছোঁ সেইটো তোমালোকে ভালদৰে শুনি ল'বা যে কি তুমি ঠিক আছে আমাৰ ভেষ্টিজৰ পৰা বস্তুখিনি লোৱা নাই অলৰাইট মানি লৈছোঁ বাট তুমিতো অলৰেডি নিজৰ ঘৰৰ ওচৰত দোকানতো তুমি অলৰেডি তাত ডাইৰেক্টলি নহ'লেও ইনডাইৰেক্টলি দেখোন তুমি তাত দেখোন কাষ্টমাৰ বনিয়ে আছা ক'ব গ'লে তাৰ লগত দেখোন তুমি জইনে হৈ আছা ডাইৰেক্টলি নহ'লেও ইনডাইৰেক্টলি হ'লেও হয়নে নহয় এতিয়া আমাৰ ইয়াত ফাৰ্ষ্টৰ কামটো কি আছিলে চেঞ্জ ইয়ৰ শ্বপ দোকান চেঞ্জ কৰি তুমি কি হ'লে আহা ব্ৰেণ্ডলৈ আহা এতিয়া ব্ৰেণ্ডলৈ যেতিয়া আহা কিছুমান মানুহে আৰু কুৱেশ্যন কৰে যে ছাৰ দামকেইটা বেছি অলপ এতিয়া মই তোমালোকক এটা কথা কৈছোঁ তোমালোকে নিজে ভাবা সেই কথাটো নৰ্মেল গাড়ী যোনবোৰ ক'ব গ'লে এইবোৰ যোনবোৰ ৱেগনাৰ কিবা কিবি যিমানবোৰ আছে আৰু ঠিক আছে ইমান মই নাম নাজানো যিমানবোৰ নৰ্মেল গাড়ী আছে আৰু নৰ্মেল গাড়ী আৰু লাক্সাৰী গাড়ী দুটাৰ মাজত ভাজ থাকে নাই ডিফাৰেঞ্চ থাকে নাই পাৰ্থক্য থাকে নাই নাথাকে হয়নে নহয় এতিয়া ছাপ'জ তোমাৰ যদি বিশ্বাস হোৱা নাই তোমালোকৰ নিজৰ ঘৰৰ চাবোনটোত বা তুমি যি বস্তু ইউজ কৰি আছা তুমি তাত নিজে পিছফালে নতুনকৈ এটা চাবোন লগাবলৈ কিনি আনিও চোৱা যে তাৰ পিছফালে লিখি থোৱা আছে গ্ৰেড C+ এইবুলি লিখি থোৱা আছে প্ৰডাক্টটোত ঠিক আছে যি বস্তু নোলোৱা এতিয়া গ্ৰেড C+ মানে কি যিমানখিনি তোমালোকে যোনখিনি বস্তু ইউজ কৰিছে এতিয়া মই তোমাক এক্সাম্পল চাবোনটোৱে কথা কৈছিলোঁ ৰাইট চাবোনটোৰ কথাই কৈছোঁ এতিয়া আমি নৰ্মেল ঘৰৰ ওচৰৰ দোকানত চাবোনটো কিনো যিয়ে চাবোন নিকিনিছা মই নাম ল'লে আকৌ বেয়া বুলি কওঁ মানুহে বহুতে যি চাবোনে নিকিনা ৰাইট ঘৰৰ ওচৰৰ দোকানৰ পৰা এতিয়া আমি যেতিয়া গাটো ধুওঁ তাৰপিছত চাবোনটো মাৰিলে যেতিয়া আমি সানো গাত তেতিয়া কি হৈ যায় আমাৰ গাত ফেন ওলাই আহে নাই ফেনে তেনেকৈ তেতিয়া আমি কি ভাবোঁ যে আমাৰ চাবোনটোৱে কি কৰিছে আমাৰ গাত যোনখিনি মলি আছে কিবা আছে সেইখিনি আমাৰ আঁতৰাইছে কিন্তু আৰু এটা শুনিছা যে চাবোনটো চেহেৰাত লগাব মানা কৰে মুখত লগাব মানা কৰে কি কাৰণে কৰে মুখতো লগাব পাৰিলে তাত তেতিয়া কয় নহয় যে কেমিকেল দি থোৱা আছে মুখত নলগাবা অলৰেডি বুজাই থোৱা আছে যে তাত কেমিকেল দি থোৱা আছে তথাপি আমি সানি আছোঁ এতিয়া যেতিয়া আমি গাত সানো যেতিয়া ফেনটো ওলাই যায় ভাবে মোৰ গাৰ যিমানখিনি মলি আছে বা মানুহৰ যিমানখিনি মলি আছে সেই মলিখিনি আঁতৰাই দিছে কিন্তু সেইটো নহয় যেতিয়া আমি চাবোনটো সানা যেতিয়া গাত যোনটো ফেনটো ওলাই আহে ন সেইটো কি হৈছিলে কেমিকেলটো যোনটো কেমিকেলৰ কাৰণে কোম্পানীয়ে যোনবোৰ চাবোন বনায় সিহঁতে কয় যে চাবোনটো তুমি মুখত নাসানিবা হয় নাই কাৰণ কি কাৰণে মুখৰ স্কিনখন বহুত পাতল থাকে সেই কেমিকেলটোৱে মুখৰ স্কিনখনৰ দাগ অঁতৰাই মানে বেয়া কৰি দিব পাৰে হয় নাই কিন্তু আমি ভাবোঁ আকৌ এই চাবোনটো সানিছোঁ পূৰা ফেন ওলাই আছে বা একদম মানে লেতেৰা মানে গা মলি চলি গুচি গৈছে আৰু কিন্তু উল্টাটো হৈ আছে আৰু সিহঁতে কি কয় 99% কীটাণু তাত মৰি যায় আকৌ 1% থৈ দিয়ে কিন্তু সেইটো ৰং উল্টা 99% কীটাণু সোমাই থাকে অকল 1% সিহঁতে মানে কি ক'ব গ'লে গেৰেণ্টি দিয়ে কিন্তু সেইবোৰ কথা নকয় প্ৰমোশ্যনত বুজিছেনে তেতিয়াতো মানুহে নল'বই এতিয়া ছাপ'জ আমাৰ মানুহ আকৌ এনেকুৱা কোনোবা এটা যদি গাঁতত গিৰি যায় তাকো চাই সেইটোও গিৰি যাব ক'ব গ'লে এনেকুৱা এক্ট্ৰেছে ফিল্মত কি কৰি আছে চাবোন সানি দেখাই প্ৰমোট কৰি থাকে তাকে চাই আমি গম পাই তাই সানিছে যদি আমিও সানিম ন প্ৰফিট আছে ন তাই সানিছে কিন্তু তুমি চিৰিয়াছলি যদি চাব যোৱা সিহঁতৰ ঘৰত সিহঁতৰ কুকুৰটোকো সেই এক্ট্ৰেছজনীয়ে কি বুলি কয় সেইবোৰ চাবোন ইউজ কৰিবই নিদিয়ে কিন্তু আমাক ইউজ কৰাই আছে তোমালোকক ইউজ কৰাই আছে কিন্তু আমি ভাবিয়ে নাচাওঁ যে কি হৈছে কি কথা এতিয়া মানুহে কয় যে মই যোনটো কথা কৈ আছিলোঁ যে নৰ্মেল গাড়ী আৰু লাক্সাৰী গাড়ীৰ মাজত পাৰ্থক্য থাকে ইয়াত যেনেকৈ আমাৰ তুমি ফাৰ্ষ্টৰ কাম কৰিলে চেঞ্জ ইয়ৰ শ্বপ ইয়াত তুমি যিমানখিনি বস্তু নোপোৱা 350+ ওপৰত বস্তু আছে প্ৰডাক্ট আছে ৰাইট তোমাৰখিনি ইয়াত যিয়ে বস্তু নোলোৱা ইয়াত পূৰা ফুল 100 গেৰেণ্টি দি থোৱা আছে A+ গ্ৰেড বুলি পূৰা লিখি থোৱা আছে তোমাক ইয়াত যেতিয়া বস্তু ল'বা তোমালোকে অলৰেডি গম পাই যাবা A+ গ্ৰেড মানে কি সেইটো যোনখিনি বস্তু নাই ইয়াত মানে যিমানখিনিয়ে নাই প্ৰত্যেকখিনি বস্তুতে কি কৰি থোৱা আছে চাইণ্টিষ্টে ভালদৰে ৰিচাৰ্চ কৰি মেলি ভালদৰে বনাই
আমাৰ ওপৰত আমাক বা আমাৰ তোমালোকৰ নিচিনা ডিষ্ট্ৰিবিউটৰক চবকে দি দিয়ে এটা প্ৰডাক্ট উলিয়াবলৈ সিহঁতি 1 বছৰ 2 বছৰ সময় লয় লঞ্চ কৰিবলৈ তাৰ ওপৰত ৰিচাৰ্চ কৰিয়ে থাকে তাৰ পিছতহে লঞ্চ কৰে চ' ভাবি চোৱা আৰু ইয়াৰ কাহিনীটো এনেকুৱা যেনেকৈ নৰ্মেল গাড়ীত ব্ৰেণ্ড নাথাকে চ' লাক্সাৰী গাড়ীত ব্ৰেণ্ড থাকে ঠিক তেনেদৰে ইয়াৰ বস্তুকেইটাও এটা ব্ৰেণ্ডৰ হয় ঠিক আছে এইটো নহয় যে মানুহে বহুতে কয় যে ছাৰ ইয়াৰ দাম বেছি ভেষ্টিজৰ আৰে এইটো অকল ভেষ্টিজ আমাৰ ইণ্ডিয়াতে নহয় ইণ্ডিয়া বুলি গোটেই ৱৰ্ল্ডত চলি আছে গোটেই ইণ্টাৰনেশ্যনেলত চলি আছে ক'ব গ'লে এতিয়া ইণ্টাৰনেশ্যনেল বেলেগ দেশৰ মানুহে যদি এইখিনি বস্তু যদি অকণো যদি বেয়া নাপায় বেনিফিট সিহঁতে চবেই বুজিয়ে পায় চ' সিহঁতি একো নকয় তেতিয়াহ'লে তুমি আকৌ ছাৰ দাম বেছি কিবা বেছি এনেকৈ কৈ আছা একো দাম নহয় মানুহে যেতিয়া ফাৰ্ষ্টত শুনিলে ভাবে দামটো বেছি কিন্তু যেতিয়া তুমি ইয়াত বিজনেছটো কৰিবা যেতিয়া গম পালা অলৰেডি যদি কাষ্টমাৰ বনিব আহা তেতিয়াও তুমি গম পাই যাবা যে বেনিফিট কিমান পায় বুজিছা এতিয়া ক'ব গ'লে দূৰৰ পৰা পাহাৰখন চাবলৈ লাগে ধুনীয়া শুনি ল'বা দূৰৰ পৰা পাহাৰখন চাব লাগে ধুনীয়া কিন্তু ওচৰলৈ গম পাওঁহে পাহাৰখন কিমান ওপৰলৈ বগাবলৈ হয় কষ্ট হয়নে নহয় কঠিন ঠিক তেনেদৰে তোমালোকে বিজনেছটো দূৰৰ পৰা যদি চোৱা উল্টা ফুল্টা বা যি দেখি থাকিব পাৰা যে এইটো এনেকৈ দাম বেছি কিবা হয় কিন্তু ওচৰৰ পৰা তুমি ভালদৰে লক্ষ্য কৰি চাব লাগিব তেতিয়াহে গম পাবা যে দাম বেছি মানে কি ইয়াত ছিষ্টেম আছে ছিষ্টেমৰ মতে যদি তুমি চলা তোমালোকৰ যোনখিনি বস্তু অলৰেডি ঘৰত লৈ আছে একদম 65% 75% ওপৰত ডিছকাউণ্ট হৈ গুচি যায় যদি তোমালোকে গোটেইখিনি অফাৰ যদি ল'ব বিচাৰা CNC যিমানখিনি আছে তোমাকে যদি কওঁ বুলি ভাবা চব ল'ব পাৰা ৰাইট কিন্তু মানুহে ভাবে ছাৰ দাম বেছি আৰু ক'ব গ'লে গোটেই ৱৰ্ল্ডত চলা বস্তু এইটো নহয় যে ইণ্ডিয়াতে চলা আৰু বেলেগ ইণ্ডাষ্ট্ৰি তোমালোকে বহুত নাম শুনিব পাৰা কিন্তু আজিলৈকে সিহঁতি ইণ্টাৰনেশ্যনেলত যাব পৰা নাই গোটেই ৱৰ্ল্ডৰ ভিতৰত চ' ক'ব গ'লে আমাৰ গৌৰৱ কৰিব লগা কথা যোনটো আমাৰ নিজৰ ইণ্ডিয়াৰ ইণ্ডাষ্ট্ৰি হয় যোনজন মেইন মালিক গাউtambalisir আৰু লগত দুজন পাৰ্টনাৰশ্বিপ আছে এজন হৈছে কানবৰবীৰ সিং ছাৰ আৰু আন এজন হৈছে দীপক ছাৰ চ' সেই তিনিজনে 2004 চনতে 2 জুন তাৰিখে এই ইণ্ডাষ্ট্ৰিটো খুলিছিলে চ' ক'ব গ'লে এতিয়া মেক্সিমাম কিমান হৈ গ'ল 18 বছৰ সম্পূৰ্ণ হৈ গ'ল এতিয়া মানুহে ভাবে এতিয়া বহুতে হেডো কৰে এই ইণ্ডাষ্ট্ৰিটো ঠিক আছে কয় যে 18 বছৰ সম্পূৰ্ণ হৈ গ'ল এনেকৈ হৈ গ'ল তেনেকৈ হৈ গ'ল আৰে ভাই বহুত ইণ্ডাষ্ট্ৰি উঠিলে বহুত ডুবিলে কিন্তু টিকা ইণ্ডাষ্ট্ৰিবোৰ নাছিলে হয় নহয় চ' 18 বছৰ এটা এক্সপিৰিয়েঞ্চ ক'ব গ'লে এইটো বহুত ডাঙৰ এটা জাৰ্ণি হয় ঠিক আছে আৰু ডাঙৰ মুনিকাৰ সিহঁতৰ বয়স আমাতকৈ বেছি সেইটো 18-22 এনেকৈ বছৰ হৈ গৈছে কিন্তু তেনেকৈ 18 বছৰ 20 বছৰ এনেকৈ ওপৰত হোৱা যোনবোৰ ইণ্ডাষ্ট্ৰি আছে সিহঁতৰ ক'ব গ'লে কি 15 বছৰ ওপৰত এনেকৈ এক্সপিৰিয়েঞ্চ বহুত আছে সিহঁতৰ ক'ব গ'লে কি হৈ আছে কি নহয় আছে চব কথা গম পায় চ' তেনেদৰে আমাৰ কি 2018 চনতে আমাৰ গোটেই ৱৰ্ল্ডৰ পৰা বনি গৈছিলে চব হৈ গৈছিলে চ' এতিয়া ক'ব গ'লে আমাৰ ইণ্ডাষ্ট্ৰিটো গোটেই ৱৰ্ল্ডত আছে তাকো আমি গৌৰৱ কৰিব লগা কথা যেন ভাৰতীয় ইণ্ডাষ্ট্ৰি হয় তাকো ভাৰতৰ মানুহে খোলা গোটেই এতিয়া ইণ্টাৰনেশ্যনেলত 10খন কাণ্ট্ৰিত ঘূৰি আছে আৰু ভৱিষ্যত 2025 চনৰ ভিতৰত কিমি বুলি টাৰ্গেট লৈছে গাউtambalisire যাতে আৰু 50খন কাণ্ট্ৰিত ডাইৰেক্ট খুলি দিয়ে গোটেই ৱৰ্ল্ডৰ ভাবিছোৱা চ' ইমান ডাঙৰ এটা প্লেটফৰ্মত তোমালোকে বা আমি কাম কৰিব পাৰিবা বিজনেছ কাম নহয় ক'ব গ'লে বিজনেছ কৰিব পাৰিবা ৰাইট চ' তোমালোকৰ ওপৰত চইচ তোমালোকে কৰিব বিচৰা নে নিবিচৰা আৰু এটা কথা ইয়াত যোনবোৰ বস্তু পাইছা মই বাৰে কৈ আছোঁ এবাৰ ইউজ কৰাৰ পিছত তোমালোকে নিজৰ হেল্থৰ কাৰণে গম পাবা ঠিক আছে চ' এবাৰ ইউজ কৰাৰ পিছতে তুমি বেনিফিটটো পাবা এনেই জাষ্ট কৰি লাভ নাই আমুকৰ এইটো বস্তুৰ দাম বেছি আমুকটো নহয় আমুকটো তেনে এইবোৰ কৰি লাভ নাই ঠিক আছে যেতিয়া ইউজ কৰিবা তেতিয়া তুমি গম পাবা যে ইয়াৰ বেনিফিট কি আৰু কিয় বেলেগতকৈ অলপ বেলেগ ভিন্ন হয়নে যেনেকৈ ভগৱানৰ ভিতৰত চবতকৈ ভিন্ন যেনেকৈ কোন আছিলে স্বয়ং ভগৱান শিৱ চব ভগৱানতকৈ বেলেগ দেখিবলৈ হয়নে ঠিক তেনেদৰে তোমালোকে ইয়াত ইউজ কৰিলে গম পাবা যে বাহিৰৰ প্ৰডাক্টখিনি কিমানত আমাৰ কেমিকেল আছিলে আৰু ইয়াত কেনেকৈ বনায় আৰু ক'ব গ'লে চিম্পুলত ইয়াত যিমানখিনি বস্তু আছে ক'ব গ'লে যিমানখিনি প্ৰকৃতি আছে প্ৰকৃতিৰ পৰা চব বস্তু বনোৱা হয় ঠিক আছে চ' ফুল একদম চাৰ্টিফিকেট আছে গ্ৰেড আছে তোমাক অলৰেডি ইউটিউবত চাই ল'ব পৰা নহ'লে গৈ আৰামত গুগলত চাই ল'ব পৰা আজিকালি ক'ব গ'লে গোটেই দুনিয়াখন ইউটিউব আৰু গুগলতে সোমাই আছে কিবা এটা যদি চিজ যদি তোমালোকে যদি শুনিছা তোমালোকে যদি তাৰ কাৰণে বিশ্বাসটো হোৱা নাই তেতিয়াহ'লে তুমি ফাৰ্ষ্টত ইউটিউবত যোৱা যদি ইউটিউবত যাব মন নাই তাই গুগলত যোৱা গুগলত গ'লে গোটেইখিনি ডাটা গম পাই যাবা আৰু এটা কথা যদি গুগলত সেই বস্তুটো যদি বিষয়ে গমেই নোপোৱা যদি নোপোৱা ইনফৰমেশ্যন তেতিয়া গম পাবা এই ইণ্ডাষ্ট্ৰিটো বা বেলেগ ইণ্ডাষ্ট্ৰি এনেকুৱা নাই কোনোবা হয় নাই যদি গুগলত নাথাকে যদি থাকে তেতিয়াহ'লে গম পাবা গুগলত অলৰেডি ফুল ডিটেইল দি থোৱাই থাকিব মই একো ক'ব দৰকাৰেই নাই তাত তোমাক যদি বিশ্বাস মানে গুগল বা ইউটিউবত চাৰ্চ কৰি চোৱা ভেষ্টিজ কেনেকৈ জন্ম হ'ল কি হ'ল কোন কি কথা মালিক কোন আল চব কথা গম পাই যাবা ঠিক আছে চ' থেংক ইউ উইচ ইউ ৱেল এণ্ড টেক কেয়াৰ